হত্যা কৰিছে বুলি কৈছেতো মই মই কেতিয়াও সেইটো কথা সময়ত মই হেৰি নকৰোঁ, যিহেতু মই তাক দেখা নাই। তেওঁলোকৰ কথা মতে মই যিটো গম পাইছোঁ, ল'ৰাটো কেতিয়াও সেইটো কাম কৰিবলৈ নোৱাৰ নালাগে, আৰু যদি কৰিছে সি উচিত শাস্তি পাওক। মইতো নেজানো, মই ইমান ধৰণে তাইক ছোৱালীজনী মৰম কৰি মোৰ নিজৰ ছোৱালীতকৈ মই তাইক বেছি ভাল পাইছিলোঁ। আৰু যেনেধৰণে তেওঁলোকৰ ঘৰৰ পৰা খুজি পাইছিলোঁ, মই তেনেকৈ তাতকৈ অতি যিটো তেওঁলোকৰ দেউতাকে যেনেকৈ কৈ পঠিয়াইছে মাক দেউতাকে, মই তাতকৈ তেওঁক বহুতভাৱে মৰম কৰিছিলোঁ মোৰ ছোৱালীক হিচাপে। কোনো এটা টুক কৈ টুট পৰিবলৈ মই তাইক নকৈছিলোঁ। যেনেধৰণে তেওঁ 8-9 বজালৈকে শুই থাকে, মই কেতিয়াও বিচনাৰ পৰা উঠা নাছিলোঁ। তেওঁলোকৰ বুঢ়ী শাহুৱে বিয়নীয়ে মোক কৈছিলে যে এই ভূতটো কেলৈ ল'বলৈ নুশুৱে, 8-9-10 বজালৈকে উঠিছা বিচনাতে থাকে, তোক কি কৰি খোৱাবগৈ। তেওঁলোকৰ বুঢ়ী আইতাকে মোক তেনেকৈ কৈছে, অ' আইতা মোক কাম কৰি খোৱাব নালাগে, নিজৰ জীৱনটো নিজে গঢ়ক, গঢ়াটোৱে মই চেষ্টা কৰিছিলোঁ। আৰু আপোনালোকে মোৰ ছোৱালীজনী ঘৰত নথ'ব, আৰু যেনে পঢ়া মেলা চেষ্টা কৰোঁ, ঠিক আছে। মই তেনেকৈ যি ধৰক মই তেওঁলোকৰ পালৰ কথামতেই মই চব সকলোখিনি কাম কৰিছোঁ। তাক তেওঁক মই কোনো অসুবিধা দিয়া নাই, মোৰ পৰা কোনো দুখ কৰিব পাৰে। আৰু কিবা এটা যদি ঘটনা তাই মনত ভাবিছিলে, সেই সকলোখিনি মোক অৱগত কৰিব লাগিছিলে, মোক একো কথা নক'লে। মই সেইকাৰণে নাম ওপৰত কিয় থাকিব গৈছিলে, নাম ওপৰত থাকিব গৈছিলে, তাত নিজৰ শিক্ষাটো ল'বলৈ গৈছিলে, কি শিক্ষা ল'ব গৈছিলে মই সেইটো মোৰ মই কেলৈ জানো, শুনি ঘৰখন থাক এনেকৈ গৈছিলোঁ মই জানো। নাই নাই নিব কৈছিল, মই নিজৰ চাকৰি এটাৰ কাৰণে তেওঁ তালে গৈছিলে, তাতে থাকিছে। মোৰ ল'ৰাটো কৰ্মসূত্ৰ ইয়াতে সাপেখাতিতে, সাপেখাতি এডুকেশ্যন ডিপাৰ্টমেণ্টতে টিচাৰ কৰে, আৰু সেইখন তাৰ চাকৰি ইয়াত তাতে। সি তাৰপৰা দেউতাই ক'লে বোলে মই বোলে তাতে থাকি লওঁ, এই তাইক ক্লাছ কৰিবৰ কাৰণে অসুবিধা হ'ব, এনেকৈ বুলি দুয়োটাই আলোচনা কৰিহে তালে গৈছে। মই এই বিষয়ে সেইদিনাখন তেওঁলোকে তালৈ যাওঁতে ঘৰটো কেনেকুৱা পৰিছিল মই চাই মেলি আহিলোঁ। অহাৰ পিছতো তেওঁ তাত মই কিবা হেৰি আছে নেকি, মই নিজে কীৰ্তন পাঠ এভাগ কৰাই মানুহ নি পেলাই ঘৰটো তেওঁলোকক সোমাবলৈ বিচনাৰ পৰা ঠিক কৰি থৈছোঁ। মই তেওঁলোকক মৰিবলৈ বা কিবা এটা কৰিবলৈ মই থৈ আহিলোঁ, তেওঁলোকৰ উন্নতিৰ কাৰণে মই চেষ্টা তেওঁলোকে চেষ্টা কৰিছোঁ, মই যিমান পাওঁ সমাহূত হঠাৎ তেওঁলোকৰ কাৰণে মই নিজৰ বাপক কিটো হিচাপে আপোনাৰ ল'ৰাই মোক এনেকুৱা কৈছিলে, আপুনি কি এনেকৈ কৈছে দাদা, মোক এইবোৰ কথা কোনোদিনো তাই মোক অভিযোগ পালে, মই তাইক এনেকে কৈছো, ঐ তহঁতি ভালে থাকিবি দেই, কোনো কা কাজিয়া নকৰিলো, সদায় মই সেইটোকে পৰামৰ্শ দিওঁ ঘৰলৈ আহিলে মানে। আৰু মোৰ লগত তেনেকৈ কথাও তেনেধৰণে মানে এইটোকে পাতোঁ, মন চেনেহে কৰোঁ, খোৱা বোৱা কৰোঁ। ৰাতি 8 মাকে ভাত পানী আন্ধে, 8-9 বজালৈকে তেওঁ বিচনাতেই থাকে, নুখুৱে, বাহিৰ কৰা কাপোৰ কানি তেওঁলোকে মাকে চব কৰে, ভাত পানী আনি খুৱাই খুৱাই আকৌ থৈ যায়। দুইজনে আমাকে মোক খুৱাই, মই নিজৰ দি কামলৈ যাওঁ, দোকানলৈ তেওঁ স্কুলে স্কুল কৰিবলৈ যায়, তেওঁলোকৰ কাৰণে ৰান্ধি বাঢ়ি সকলোখিনি তাতে থৈ আহে। কথা বতৰা তাই খুব ভালেই কৰিছিলে, মই তাক কোনো বেয়া বুলি কেতিয়াও স্বীকাৰ নকৰোঁ। মোৰ লগত যেনেকৈ মাত খাই মাতিবলৈ ঠিক তেনেকৈয়ে মাতিছে, মই সেইকাৰণে মই হতাশ হৈ গৈছোঁ। এইটো মোৰ ল'ৰাটোৱে এই কামটো নিজেই কৰা নাই বুলি মই দৃঢ় প্ৰতিজ্ঞা মই ভাবিছোঁ। যদি কৰিছে আন কিবা বিকট হেপালে, সেইটো দেখি যদি ভগৱানৰ হাতত দুখ কৰিছে, তেতিয়া সি তাৰ পৰা মই তাৰ কাৰণে ক'লোঁ হয়। এইবিলাক শুনিছোঁ নিউজত, কিন্তু সেইটো সম্পূৰ্ণ মই মিছা বুলি কৈছোঁ, কাৰণ কেলে সি কেতিয়াও মানুহ মাৰিব নোৱাৰে। যিটো ল'ৰাই এটা মাছ মাৰিব নিদিয়ে বুলি মানুহ তেনেকৈ মাৰিব সম্ভৱ হ'ব? ক্ৰিয়া মোৰ পাৰে পাৰে কৈছে, মোৰ মানে মাফ কৰিব, মই এইটো কেতিয়াও কৰা নাই এইটো কাম, সেনেকৈ কৈছে মোক। নহয় যদি তেওঁলোকক কৈছিলে যদি আমাৰ লগত আলোচনা কৰিব লাগিছিলে, আহিব লাগিছিলে, ইয়ালৈ ক'ব লাগিছিলে, আমি আলোচনা কৰিলোহেঁতেন যদি গম পাইছিলে কিবা। বোৱাৰী হিচাপে ভালেই আছিলে, কিন্তু তাই অলপ ভাবুক হৈ থাকে, কিবা চিন্তা কৰা নিচিনা হৈ থাকে, আৰু স্লিপিং টেবলেট তাই খাই থাকে বুলি গম পাইছোঁ, টোপনি নাহে বোলে ৰাতি। সমগ্ৰ বিষয়টো এতিয়া তদন্ত হওক, যদি মোৰ ল'ৰা দোষী আছে শাস্তি কওক, আমি সেইটোৱে বিচাৰোঁ। হত্যা কৰিছে বুলি কৈছেতো মই কেতিয়াও সেইটো কথা সময়ত মই হেৰি নকৰোঁ, যিহেতু মই তাক দেখা নাই। তেওঁলোকৰ কথা মতে মই যিটো গম পাইছোঁ, ল'ৰাটো কেতিয়াও সেইটো কাম কৰিবলৈ নোৱাৰ নালাগে, আৰু যদি কৰিছে সি উচিত শাস্তি পাওক। মইতো নেজানো, মই ইমান ধৰণে তাইক ছোৱালীজনী মৰম কৰি মোৰ নিজৰ ছোৱালীতকৈ মই তাইক বেছি ভাল পাইছিলোঁ।
আৰু যেনেধৰণে তেওঁলোকৰ ভাষা খুজি পাই আহিছে মই তেনেকৈ তাতকৈ অতি যিটো তেওঁলোকৰ দেউতাকে যেনেকৈ কৈ পঠিয়াইছে মাক দেউতাকে মই তাতকৈ তেওঁক বহুতভাৱে মৰম কৰিছিলোঁ মোৰ ছোৱালী হিচাপে কোনো এটা টোক কৈ টোত পৰিবলৈ মই তাইক নকৈছিলোঁ যেনেধৰণে তেওঁ 8-9 বজালৈকে শুই থাকে মই কেতিয়াও বিচনাৰ পৰা উঠা নাছিলোঁ তেওঁলোকৰ বুঢ়ী শাহুৱে বিয়নীয়ে মোক কৈছিলে যে এই ভূতটো কেলৈ ল'বলৈ নুশুৱে 8-9-10 বজালৈকে উঠিছা বিচনাতে থাকে তোক কি কৰি খোৱাবগৈ তেওঁলোকৰ বুঢ়ী আইতাকে মোক তেনেকৈ কৈছে অ' আইতা মোক কাম কৰি খোৱাব নালাগে নিজৰ জীৱনটো নিজে গঢ়ক গঢ়াটোৱে মই চেষ্টা কৰিছিলোঁ আৰু আপোনালোকে মোৰ ছোৱালীজনী ঘৰত নথ'ব আৰু যেনে পঢ়া মেলা চেষ্টা কৰোঁ ঠিক আছে মই তেনেকৈ যি ধৰক মই তেওঁলোকৰ পালৰ কথামতে মই চব সকলোখিনি কাম কৰিছোঁ তাক তেওঁক মই কোনো অসুবিধা দিয়া নাই মোৰ পৰা কোনো দুখ কৰিব পাৰে আৰু কিবা এটা যদি ঘটনা তাই মনত ভাবিছিলে সেই সকলোখিনি মোক অৱগত কৰিব লাগিছিলে মোক একো কথা নক'লে মই সকলোৱে নামৰ ওপৰত কিয় থাকিব গৈছিলে নামৰ ওপৰত থাকিব গৈছিলে তাই নিজৰ শিক্ষাটো ল'বলৈ গৈছিলে কি শিক্ষা ল'ব গৈছিলে মই সেইটো মোক মই কেলৈ জানো শুনি ঘৰখন থাক এনেকৈ গৈছিলোঁ মই জানো নাই নাই নিজৰ কোৰ্চ মই নিজৰ চাকৰি এটাৰ কাৰণে এবছৰ কাৰণে তেওঁ তালৈ গৈছিলে তাতে থাকিছে মোৰ ল'ৰাটো কৰ্মসূত্ৰ ইয়াতে সাপেখাতিতে সাপেখাতি এডুকেশ্যন ডিপাৰ্টমেণ্টতে টিচাৰ কৰে আৰু সেই সন্ধান তাৰ আকৌ ইয়াত তাতে সি তাৰপৰা দেউতাই ক'লে বোলে মই বোলে তাতে থাকি লওঁ এই তাইক ক্লাছ কৰিবৰ কাৰণে অসুবিধা হ'ব এনেকৈ বুলি দুয়োটাই আলোচনা কৰিহে তালৈ গৈছে মই এই বিষয়ে সেইদিনাখন তেওঁলোকে তালৈ যাওঁতে ঘৰটো কেনেকুৱা পৰিছিল মই চাই মেলি আহিলোঁ অহাৰ পিছতো তেওঁ তাত গৈ মই কিবা হেৰি আছে নেকি মই নিজে কীৰ্তন পাঠ এভাগ কৰাই মানুহ নি পেলাই ঘৰটো তেওঁলোকক সোমাবলৈ বিচনাৰ পৰা ঠিক কৰি থৈছোঁ মই তেওঁলোকক মৰিবলৈ বা কিবা এটা কৰিবলৈ মই থৈ আহিলোঁ তেওঁলোকৰ উন্নতিৰ কাৰণে মই চেষ্টা তেওঁলোকে চেষ্টা কৰিছোঁ মই যিমান পাওঁ সোমাবলৈ হঠাৎ তেওঁলোকৰ কাৰণে মই নিজৰ বাপুক হিচাপে আপোনাৰ ল'ৰাই মোক এনেকুৱা কৈছিলে আপুনি কি এনেকৈ কৈছে দেউতা মোক এইবোৰ কথা কোনো দিনো তাই মোক অভিযোগ পালে মই তাইক এনেকৈ কৈছোঁ তহঁতি ভালে থাকিবি দেই কোনো কাজিয়া নকৰিলোঁ সদায় মই সেইটোকে পৰামৰ্শ দিম ঘৰলৈ আহিলে মানে আৰু মোৰ লগত তেনেকৈ কথাও তেনেধৰণে মানে সেইটোকে পাতোঁ মৰম চেনেহে কৰোঁ খোৱা বোৱা কৰোঁ ৰাতি 8টা মাকে ভাত পানী আনে 8-9 বজালৈকে তেওঁ বিচনাতেই থাকে নুশুৱে বাহিৰ কৰা কাপোৰ কানি তেওঁলোকে মাকে চব কৰে ভাত পানী আনি খুৱাই খুৱাই আকৌ থৈ যায় দুইজনে আমাক মোক খুৱাই মই নিজৰ দিদি কামলৈ যাওঁ দোকানলৈ তেওঁ স্কুল কৰিবলৈ যায় তেওঁলোকৰ কাৰণে ৰান্ধি বাঢ়ি সকলোখিনি তাতে থৈ আহে কথা বতৰা তাই খুব ভালেই কৰিছিলে মই তাক কোনো বেয়া বুলি কেতিয়াও স্বীকাৰ নকৰোঁ মোৰ লগত যেনেকৈ মাত খাই মাতিবলৈ ঠিক তেনেকৈয়ে মাতিছে মই সেইকাৰণে মই হতাশ হৈ গৈছোঁ এইটো মোৰ ল'ৰাটোৱে এই কামটো নিজেই কৰা নাই বুলি মই দৃঢ় প্ৰতিজ্ঞা মই ভাবিছোঁ যদি কৰিছে আন কিবা বিকট হোৱালৈকে সেইটো দেখি যদি ভগৱানৰ হাতত দুখ কৰিছে তেতিয়া সি তাৰ পৰা মই তাৰ কাৰণে ক'লো হয় এইবিলাক শুনিছোঁ নিউজত কিন্তু সেইটো সম্পূৰ্ণ মই মিছা বুলি কৈছোঁ কাৰণ কেলৈ যি কেতিয়াও মানুহ মাৰিব নোৱাৰে যিটো ল'ৰাই এটা মাছ মাৰিব নিদিয়ে বুলি মানুহ তেনেকৈ মাৰিব সম্ভৱ হ'ব ক্ৰিয়া মোৰ পাৰে পাৰে কৈছে মই মোক মানে মাক কৰিব মই এইটো কেতিয়াও কৰা নাই এইটো কাম সেনেকৈ কৈছে মোক যদি তেওঁলোকক কৈছিলে যদি আমাৰ লগত আলোচনা কৰিব লাগিছিলে আহিব লাগিছিলে ইয়ালৈ ক'ব লাগিছিলে আমি আলোচনা কৰিলোহেঁতেন যদি গম পাইছিলে কিবা বোৱাৰী হিচাপে ভালেই আছিলে কিন্তু তাই অলপ ভাবুক হৈ হৈ থাকে কিবা চিন্তা কৰা নিচিনা হৈ থাকে আৰু স্লিপিং টেবলেট তাই খাই থাকে বুলি গম পাইছোঁ টোপনি নাহে বোলে ৰাতি সমগ্ৰ বিষয়টো এতিয়া তদন্ত হওক যদি মোৰ ল'ৰা দুখী আছে শাস্তি কওক আমি সেইটোৱে বিচাৰোঁ।